এই মুহূৰ্তত জনাই আছোঁ এটা বিগ ব্ৰেকিং নিউজ। পুৱতি নিশা ৰাজ্য কঁপালে ভূমিকম্পই। আমি পুনৰবাৰ জনাই আছোঁ, পুৱতি নিশা 4:17 ভূমিকম্পই কঁপালে আৰু এই ভূমিকম্পৰ প্ৰাবল্য আছিল 5.6। ভূমিকম্পটোৰ অভিকেন্দ্ৰ আছিল মৰিগাঁও জিলা। আমি পুনৰবাৰ জনাই আছোঁ, পুৱতি নিশা 4:17 5.6 প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি। আপুনি পুৱতি নিশা ভূমিকম্পৰ জোকাৰণি অনুভূত গম পাইছে নে নাই? যদি পাইছে কমেণ্ট যোগে মতামত জনাওক। আমি পুনৰবাৰ জনাই আছোঁ, ভূমিকম্পটোৰ অভিকেন্দ্ৰ আছিল মৰিগাঁও জিলাৰ আৰু 5.6 প্ৰাবল্য আছিল। পুৱতি নিশা 4:17 এই ভয়ংকৰ ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে। ৰাজ্যৰ কোনটো প্ৰান্তৰ পৰা আপুনি চাই আছে কমেণ্ট যোগে মতামত জনাবলৈ নাপাহৰিব।